নিখিল ৰাভা ছাত্ৰ সন্থা আৰু নিখিল ৰাভা মহিলা পৰিষদৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। যি কেন্দ্ৰীয় অধিৱেশন আজি শেষৰটো দিন, আৰু শেষৰটো দিনত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি শোভাযাত্ৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে। এনেধৰণৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছিল যি নিখিল ৰাভা ছাত্ৰ সন্থা নিখিল ৰাভা মহিলা পৰিষদৰ দেখা দেখা গৈছে। যি কেন্দ্ৰীয় অধিৱেশন, এই কেন্দ্ৰীয় অধিৱেশনৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। এনেধৰণৰ কি ক'ব, আজি শেষৰটো দিন, শেষৰ হয় আজি শেষৰটো দিন, আমাৰ এই প্ৰথম কাৰ্যসূচী দিনৰ সাংস্কৃতিক শোভাযাত্ৰা, বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। এই শোভাযাত্ৰাৰ জৰিয়তে আমি আমাৰ ৰাভা সংঘত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী যে এক সমন্বয়েৰে বসবাস কৰে তাৰে আমি উদাহৰণ এটা দাঙি ধৰিব বিচাৰিছোঁ। অঞ্চল বা এটা আমি শিক্ষিদুল হিচাপে আমি দীৰ্ঘদিনীয়া আমাৰ যি আন্দোলন, যি আমাৰ ডিমাণ্ড, সেই ডিমাণ্ডটো যাতে ফুলফিল কৰে চৰকাৰে, তাকে আমি দেখুৱাৰ কাৰণে আজি এই সাংস্কৃতিক শোভাযাত্ৰাৰে আমি হয় আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। গোৱালপাৰা জিলাৰ যি বাইদা, এই বাইদাৰ পৰা দেখুৱাই আছোঁ, বাইদা ৰাজহুৱা খেলপথাৰত এনেধৰণৰ যি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছিল নিখিল ৰাভা ছাত্ৰ সন্থা আৰু নিখিল ৰাভা মহিলা পৰিষদৰ যি কেন্দ্ৰীয় অধিৱেশন, আৰু কেন্দ্ৰীয় অধিৱেশনৰ আজি শেষৰটো দিন, আৰু শেষৰটো দিনত দেখিবলৈ গৈছে বৰ্ণাঢ্য কাৰ্যসূচী দেখা গৈছে। যি শোভাযাত্ৰা এনেধৰণৰ জাতি জনগোষ্ঠী এনেধৰণৰ এই শোভাযাত্ৰাৰ অধিৱেশন কৰাৰ অধিৱেশনত আমি যি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছিল যি ৰাভা ছাত্ৰ সন্থা আৰু যি মহিলা পৰিষদীয় যি অধিৱেশন, অধিৱেশন আজি শেষৰটো দিন, আৰু শেষৰটো দিনৰ যি শোভাযাত্ৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে এনেধৰণৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ, গোৱালপাৰা জিলাৰ বাইদা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছিল যি ৰাভা ছাত্ৰ সন্থা আৰু ৰাভা মহিলা পৰিষদীয় যি অধিৱেশন, আৰু অধিৱেশন আজি শেষৰটো দিন, আৰু শেষৰটো দিনত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি শোভাযাত্ৰা হয়। Long live.